আজি আপনাদের জীবন নাম শুনেছে, জীবন ভাগবত শুনেছে, এইখানে হয়তো মরণ সম্পদ বেলা এইখানে আপনার রক্ষা পড়ব, তার প্রমাণ আপনাদের এক পাইছে নয়। আর এটা মানে অকমান বাহিবর কই যাব ভাবু, এতিয়া শুকদেবে গঙ্গা পার ভাগবত সময় আছে, পঞ্চম স্কন্দ ভাগবত চলিব, চলি যাওয়ার বৈকি দাদাই নামি আছে, দুই মিনে সকলো হয়ে আছে, এতিয়া লগে আই ওপর তুই দিয়া চন্দ্রটা ফুকুড়া হয়ে আছে, শুকদেবে দেখিলে চন্দ্রটা ফোন এটা বেজি জহাও তারমানে বগা পড়া, এতিয়া লগে লগে বৈকি দাদা কুজে রাজা পড়িছি, তুমি যে কান্দি আছে, তুমি রানী কেতিয়া বিলাক কান্দিছা, কিংবা রাজ্য রাজাসন কেতিয়া কান্দিছা, কিবা পুত্র শোকত কান্দিছা, কি মায়া কইলা তুমি, এই বলে শুকদেবে কোটার লগে লগে কই কি সদায় হুক হুকা কান্দি কান্দি কইছে, গুরুদেব মই রাজ্য ধন পুত্র ভাজার কারণে মই কান্দা নাই, মই এটা কারণে কান্দিছো, মোক খাপ দিও, তাত মোৰ আপত্তি নাই, কেইটামান দিন যদি বহলাই দিলে হয় মই গতি পাম, এতিয়া সাতটা দিনৰ ভিতৰত মই জানো গতি পাম নাপাম, মই এশ কোটি জন্ম খিয়াল কুকুৰ গাহৰি গৰ্ভ জন্ম লৈ বিশ্বাস জোহাই ফুৰিব লাগিব, মোৰ ৰেহাই নাই। এক আৰু দুই নম্বৰ সেই গুৰুদে ভাগৱত আৰু শুকাব নালাগে, নুশুনো মোৰ জীৱনটো অধুগতি যাওঁ, মই এটা পাতো কি অধুগতি যাওঁ, জন্মে জন্মে খিয়াল কুকুৰ জন্ম লৈ মই বিশ্বাস কচু খাই
ভারত ভূমিকা
এশ বছৰলৈ এই মায়া সংসাৰখনত আহিছোঁ। এই মায়া সংসাৰখনত এশ বছৰ আমি লীলা কৰি লৈ যাওঁ। যেনেকৈ ভগৱন্তে শিশু লীলা কৰিলে, বৰ্জ লীলা কৰিলে, মথুৰা লীলা কৰিলে, তেনেকৈ ভগৱন্তে এইবোৰ লীলা কৰি থৈ গ'ল। আমিও এতিয়া ইয়াত শিশু লীলা কৰিম, যৌৱনৰ লীলা কৰিম, বৃদ্ধৰ লীলা কৰিম আৰু শেষত ধৰা লীলা কৰি থৈ উঠি এই দেহটো ভাঙিব, হয়নে? ভাঙলে হইতে খন্দ খন্দ, ভাঙলে দেহা দুরা দিতে না। একবার হরি বল মন পারে পার, বেলা ডুবিলে হবে অন্ধকার, বেলা ডুবিলে হইব রাতি, সঙ্গে নাই মোর সঙ্গে সাথি, এ বলন যে কেমনে হইব পার। একবার হরি বল মন পারে পার, বেলা ডুবিলে হবে অন্ধকার, সঙ্গে সাথি যিদিনা মোৰ বেলা ডুবিব সেইদিনা মোৰ সঙ্গে সাথি নাই, যিদিনা মই মৰিব ওলাম সেইদিনা মোৰ ঘৰ মৰমৰ প্ৰতিগৰাকীয়ে ক'বনে এই ইমান আধাৰাতি আপুনি অকলে যোৱাটো মৰি যাম কিয় কৰোঁ বুলি ক'বনে? গোহাই সকল গোহাই কব নকয় বিচাৰ যাকে যায় যা। সেইকাৰণে আমাক ভাগৱতে দেখুৱাইছে যদি শাস্ত্ৰ ভিগুৱা মুনিসকলে বৰমুনিসকলে কৈছে মৃত্যু বৰণ কৰিব ভাগ্যমান সেই তিনিদিন আপোনাৰ পত্নীয়ে হওক বোৱাৰী বিচাৰী কাটিয়ে হওক সেই আপোনাক এটা পইচা ধৰিব নহয়। সেই তিনিদিনত আপোনাক খাই বুলি নহয় আপুনি অৰ্ধৰে খাব নেকি, পানী খাব নেকি, ভাত খাব নেকি, বিচাৰ দিয়া তিনিদিন পাৰ হৈ যোৱাৰ পাছত লাহে লাহে আহিব কেনে কম লাগিছে নাই ভাল বুলি কম আৰু বুলি যাব দিয়ক চাই থাকিব। পাঁচদিনৰ দিনাখন হয় দহ দিনৰ পৰা এঘাৰ দিন পাৰ হ'বলৈ
গতিকে আপোনালোকে আলোচনা কৰিব ভোগ্য বৈকুণ্ঠ পোৱাৰ পূৰ্বে সাত দিনে খুব বঢ়িয়া দিন। সাত দিন যদি কোনোবাই সত্যালোকে হয় বঢ়িয়াসকলে আদৰ কৰিব কৰিব যাব। তাতকৈ যদি কমে আৰু ভাল, তাতকৈ কমে যদি আৰু ভাল, তিনিদিনত যদি মৰিব পাৰে আৰু ভাল, ন তাতকৈ বেছি হৈ যোৱা মানে আলাই আহিলে আহিলা। সেইকাৰণে আমাক কৈছে এই সময়টো এনে এটা সময় আমাৰ আহিব, কি সময় জানে, যেতিয়া আৰু পইচা নচা হ'ব সোজ পেচাব গোন্ধটো মই বেয়া পাওঁ, বেয়া পালেও এখন কামত নাই, তাকেই মানে গোন্ধলৈ থাকিব লাগিব, তাকেই ভাল পাই থাকিব লাগিব, পইচা পোৱা মানুহ নহ'লে উপায়টো নাই। যদি কেনেকুৱাকৈ বোৱাৰী বিয়াৰীসকলে লগ লাগি পা পৰিষ্কাৰ কৰি ৰাখি তেনেহ'লে শান্তি পাওঁ হয়। গতিকে আমাৰ বোৱাৰী বিয়াৰীসকলক এতিয়াৰ পৰা মই এইখন কথা আগুৱাই দিছোঁ, আপোনালোকে এদিন আপোনালোকৰ শহু শাহু সেই বিচনাত আলাই দিয়াই হ'ব। সেই কেইদিন যদি আপোনালোকে আৰু পইচা ধৰি পাৰে তেনেহ'লে আপোনালোকে ভগৱন্ত আমাক বৰ দিয়ে বুলি ক'ব নালাগে, ভগৱন্তে এনেই আপোনালোকক বৰ দিব, গোহাইটো কি হ'ব। গতিকে যিমান পাৰে আৰু পইচা ধৰিব এই কথাখিনি আজি মই অকণমান বহলাইছোঁ, কোনেও যাতে বেয়া নাপায়। তুমি ঠিক হৈ থাকিব, আপোনালোকে অকণমান আগতে কিন্তু অকণমান
ali era para falar com isso, né? Que é a porrada de estômago. A mulher quer voar, vai se terminar. Mas, né? Vou usar a fone do valeu, na vida, pedindo que eu converso. Não, eu digo, a forma, a mulher do rei. Quem abre do cupê, vai guiar o poder. E que, moi, a rua que manda convidar com o nome também, que manda com o nome, é do que cai que antes de manda com o nome daqui, que manda com o nome, a rua com o nome. A que manda com o nome, a rua com o nome, é o que eu mando com o nome. E o Brasil que eu mando. E se a tarefa for uma, o objetivo, o vanta, o vanta. O vanta, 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 আপনাদের বিশ্বাস নকৰিব পাৰে চৈধ্য ঘণ্টাকে বহাই আমি জনম কৰিছিলোঁ আপোনালোক কিন্তু চৈধ্য ঘণ্টা আমি ব্যাখ্যা কৰিলে যে ইয়াৰ নামবোৰ নহয় ইয়াতকৈ হকা বিচাৰ মানুহে একান্ত চিতে পুৰৈ চৈধ্য ঘণ্টালৈ ভাগৱত মানুহ পাইছে কিন্তু আজি কেইবছৰ মানুহে লাহে লাহে মানুহে ভাগৱতৰ ইষ্টম কিবা শুনি আহিছে দুঘণ্টা হৈ ঘণ্টা খোলা বছৰ মানুহ ফ্ৰী কৰ লাগে আজি এতিয়া আপোনাসকলে এই সময় এতিয়া কেইঘণ্টা গ'ল হয়নে এতিয়া বহুত কেইঘণ্টা গ'ল তথাপি আপোনাসকলে যে একান্ত চিতে ভাগৱত শুনি আছে মই আপোনাসকলক ই পৰিশোধ কৰিব নোৱাৰো আৰু আটাই পাৰ হৈ মই বিচাৰি আছো মাথা কৰিব নোৱাৰো কাৰণ আপোনালোক মা ভকত গংগা পাৰত ভকতৰ এয়া ভকতৰ সেয়া কৰি গৈ আছে জাতি বর্ণ ধর্ম নিজে যিসকল লোকে একান্ত চিতে ভাগৱত তালিকা বুলি থাকিব সেইসকল হ'ব সেইসকল পাৰ ধৰি যদি কোনোবাই মাথাত লয় জন্মে জন্মে সকলে জীৱিত এই কথাটো গংগাপাৰ কৰি কোৱা কথা গতিকে মই এই ফালৰ পৰা আজি আপোনালোকক আন্তৰিক শ্ৰদ্ধা নিবেদন আগবঢ়াইছোঁ যদি ব্ৰাহ্মণ হয় তেওঁলোকৰ ব্ৰহ্মতে বাঢ়ে আৰু যদি ক্ষত্ৰিয় হয় সেইসকলে যুদ্ধ যুদ্ধত জয়লাভ কৰিব পাৰে আৰু যদি বৈশ্য হয় তেনেহ'লে সেইসকলে বেপাৰ বিজনেছত প্ৰচুৰ্য বিভূতি লাভ কৰিব ক্ষমতা পায় আৰু যদি শুদ্ধসকলে একান্ত চিতে ভাগৱত শুনে সেইসকলে মনৰ বাঞ্ছা মনৰ আশা সকলো পূৰ্ণ হয় জানে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে যি সম্প্ৰদায় নহওক যিবোৰ ল'ৰাটোৱে সৈনিক বিভাগত চাকৰি সোমাইছে নেট ৰখাৰ কাৰণে বন্ধু কৰি যুদ্ধ কৰি আছে সেইসকল ক্ষেত্ৰীয় সেইসকল তাৰমানে এতিয়া তাৰ কবল পাইছে আমাৰ গাঁৱত এজন মানুহ কেইজন মানুহে বট কৰোঁ তাৰ পাৱ লাগিব পৰাচিত লাগিব জৰিমনা লাগিব জেল হ'ব সেই হ'ব কিন্তু এটা সৈনিক বিভাগৰ ল'ৰাই যদি ভাৰতৰ মানুহ যি প্ৰত্যাহ্বান পাৰি দেই তাত পাপো নাই জেলো নাই জৰিমনাও নাই তাৰমানে কি এক ৰখাৰ কাৰণে পাৰিবলগীয়া বাধ্য হৈছে সেইটো ক্ষেত্ৰীয় আৰু বৈষ্ণৱে যিসকলে পাঞ্জাৱ হাৰিয়ানাকৈ বিহাৰৰ পৰা মাল আনি অসমত খুৱাই আছে অসমৰ মাল ধৰিলে কোনোবা খুৱাই আছে গাখীৰ যোগান ধৰি আছে সেইবোৰক কৈছে
মানে ভৱিষ্যত আকৌ শুদ্ৰ জাতি এই তিনিটা জাতি এই মই কোৱাখিনি বুজোৱাৰ পাছত বাকী যিমান আছে আমি শুদ্ৰ জাতি এই শুদ্ৰ জাতিসকলৰ কৰ্ম কি জানে ঈশ্বৰ উপাসনা কৰা কৰ্ম ঈশ্বৰৰ পথটো দেখুৱাই দিয়া কৰ্ম বা ঈশ্বৰক দেখা পোৱা যত্ন কৰাটো আমাৰ কৰ্ম এইটো গতিকে আকৌ এইটো ভাগি ক'লে বন্যা মাৰি শুনি পুত্ৰ পাই ব্ৰহ্মন্ত যাৰ পুত্ৰ হোৱা নাই যিসকল বোৱাৰী পুত্ৰ বাঞ্চা কৰি আছে এই ভাগৱতৰ কথা শুনিলে সেইসকলে শুনিলেও পুত্ৰ পাই গুণন্ত গুণন্ত পুত্ৰ আপোনালোকে লাভ কৰিব পাৰিব ভাগৱত এই ভাগৱত ইমান তাৎপৰ্য আছে আমাক এইখিনি বুজাই আছে আৰু দুজনকো সজন হোৱে দোষী ধন বন্ত দুখীয়াসকলৰ ধন উপাৰ্জন হ'ব আৰু যি যিসকল অজ্ঞানী হৈ আছে দুজন মন হৈ আছে সেইসকলে এইখন কথা শুনিলে তেওঁৰ মনটোত বেয়া ভাৱটোৰ দূৰ হৈ ভাল সৎভাৱ এটা এই সজনৰ সংগ লোৱাৰ কি যত্ন কৰিব ইমানখিনি বস্তু ইয়াত আছে আকৌ এভাগি কৈছে মূৰ্খ পাহৰি নানা বিদ্যাই অভ্যাস এজন মূৰ্খ একো বিৰামিকি নাজানে কিন্তু ভাগৱতৰ এই কথাখিনি পৰিপাটিকৈ কাম দি যদি শুনে তেওঁ মূৰ্খৰ পৰা আগবাঢ়ি তেওঁ মানে দ্বাৰা শুনা অলপ পণ্ডিত সদনৰ সংগ ল'ব পাৰে বা সদন হ'ব পাৰে এই কথাখিনি আমাক কৈছে সামান্য জনৰ পুত্ৰ মনোৰথ আশা সামান্য সকল যিসকলৰ কোনোবা পুত্ৰ নাই পুত্ৰ বাঞ্চা কৰি আছে পুত্ৰি নাই কোনোবা পুত্ৰি বাঞ্চা কৰি কাৰোবাৰ পুত্ৰ দুটা কিন্তু পুত্ৰি নাই তেওঁ ঈশ্বৰক আৰাধনা কৰিছে যাতে মোক পুত্ৰি এগৰাকী দিয়ক আৰু তাৰ এটা কৰিব পাওঁ যাতে জোমাই এটা পাওঁ যাতে নহয় তেওঁৰ মনৰ বাঞ্চা পূৰ্ণ হ'ব ধৰ্ম অৰ্থ কাম মুখ্য চাৰি কৰি জন তাৰ মানে ধৰ্ম অৰ্থ কাম মুখ্য যিসকলে এই ভাগৱত একান্ত শ্ৰীয়ে শুনে সেইসকলৰ চাৰিটা কৰ্ম হ'ব ইমান ধুনীয়া কথা এটা আমাক শুনালে সেইকাৰণে এই গুণী জ্ঞানীসকল সেই যুৱক যুৱতী প্ৰজন্মসকল শিশু শিশুৰীসকল আপোনালোকে গোটেই ভাগৱত নহওক দৌৰ মাৰিলে খান ধৰি ভাগৱত এই ভাগৱতে মহান মহান ফল দিব পৰা ক্ষমতা ভাগৱতৰ আছে আৰু ভাগৱতে সিদ্ধান্ত দিছে পৰম মংগল পিতু চৰিত্ৰ মইকে কহিলা বিতু ৰৰবিত্ৰ
ধৈর্য পরক্রম আত্মনিবেদন অভিজ্ঞ বাসৈল সমর্পিত এই নবমী ভকতি আপনি ভগতি বিচার বিচার লোকলিয়া নাই। যদি আপনাদের ভাগবত শুনে কিছু একখান শুনে তেনহলে নবমী ভগতি কর্ম একে বিজয় হবে। এতিয়া আমার আকো ভাগবত আয়াত আমার বুঝাই আছে যে নবমী ভগতির ভিতর আটাইও বাদ দিয়ে যিসকলে শ্রবণ কীর্তন করি করে সেসকলেও নবমী প্রভু ভগবন্ত আপনাদের আজি ভাগবত শুনে আছে এয়া নবমী ভগতি কর্ম আপনাদের হয়ে আছে আপনাদের পালিয়ে আছে এই কথাখিনিকে আজি আমার ভাগবতে বুঝাই আছে খুবই গদতি কলা পছন্দ সরু বড় ধারে বস্ত্র শুকাই দিল বস্ত্রহীন হয়ে
এনআই কৰি আছে এনে পাতে লিখি কইনা গৰাকীয়ে পলচিটো নমাই কৰি লিখি পাছৰ দিনে মানে পাঁচমুখীয়া হৈছে তেতিয়া লিখিয়ে জানিও তাৰমানে কইনা গৰাকীয়ে ভাবিছে মই গাধু উঠিবলৈ তাৰমানে তাই গা পাৰিলোঁ বা পানী লৈ যাওঁ তেতিয়াই লিখিয়ে ক'লে হেৰা কইনা তুমি মোৰ পাছৰ ফালে গৈ পানী লোৱা কিবা গা ধোৱা উঠি লোৱা মই এটা ডাঙৰ বিপদত পৰিছোঁ মই পানী পাওঁ তেতিয়া লগে লগে কইনাগৰাকীয়ে ক'লে কি বিপদত পৰিছে কৈছে পানী ধাৰে মোৰ বস্ত্ৰখন উকুৱাই দিলোঁ কওঁতে সেইটোৱে কথা হয়নে লগে লগে নিজৰ চাদৰখন দুপাল কৰি এপাল আনি লিখি দলিয়াই দিলে সেইদিনা আছিল অসৰ দিন সেই বস্ত্ৰখন দান কৰাৰ ফল কেইবাটাৰ জন্মৰ পাছত তেওঁৰ হৈছিল দুৰ্পদী এই দ্ৰৌপদী হৈ যাওঁতে কোনো সভাৰ মাজত দুৰ্যোধনৰ কৰাও দুঃখাসনে চাৰ বেলাটো বস্ত্ৰ টানিলে যত বস্ত্ৰ টানে পাপী দুঃখাসনে বস্ত্ৰ নাহিকে অন্ত তাৰমানে গোটেই সভাস্থলী বস্ত্ৰ ধৰা হৈ গ'ল কিন্তু দ্ৰৌপদী এটা কেৰা মূলেও কোনো মূলকে দেখা ইমান হয় কৃষিত দান কৰা মহিমা গতিকে আপোনালোকে পাৰিলে সেইকেইটা তিথিত কোনোবাই চাউলী মুখা কোনোবাই টকা দুটা কোনোবাই দুখীয়া ভিকাৰীক বস্ত্ৰ এটা দান কৰিব সেই ছোৱালীহঁত আপোনালোকে দান কৰি ঈশ্বৰক ক'ব এই জীৱনত মনোবাঞ্চা পূৰ্ণ কৰিব ল'ৰাবোৰে ক'ব এই জীৱনত মনোবাঞ্চা পূৰ্ণ কৰিব হয়নে এই অসৰ তিথিকেইটা হ'ল এটা চিন্তা আছে আকৌ তাৰ পাছত বহাগৰ পৰা কি ওলায় আমাক ফোন কৰিলে আমি যুদ্ধ পইচা আপোনালোকক পঠাই দিব চিন্তা নকৰিব এটা আছে পোহৰ চৌবিছ তাৰিখে এটা আছে ফাগুনৰ কেই পঁচিছ তাৰিখে আৰু এটা আছে চৈধ্য একৈছ তাৰিখে এই তিনিটা হয়নে এই তিনিটাত আপোনালোকে পাৰিলে দান কৰিব এক দুই তিনি নম্বৰ আৰু এটা কথা আপোনাসকলক উঠি অহা যুৱক যুৱতীসকলক আমি যদি হওক কথা এটা কৈ যাওঁ অকণমান বাঢ়িবলৈ দান কৰোঁ যিসকল ছোৱালীয়ে গাভৰু হোৱাৰ দিনা পৰা যিসকল ল'ৰা ডেকা হোৱাৰ দিনা ডেকা মানে কেতিয়া কোৱা হয় এটা ল'ৰা অৰ্থাৎ ডেৰ বছৰ পাৰ হোৱাৰ পৰা সি ডেকা আৰু এজনী ছোৱালী তুলনী হোৱাৰ পৰা গাভৰু এই সকলে সদায় টপকৈ যায় ৰাতি শোৱাৰ সময়ত বিচনাত ধূপকে পুৰি কোপকে টোপনি নেযাব সেইসকলে বিচনাখনত যায় বহিব বহি আপোনালোকে কি ধৰণে লয় প্ৰভু অকণমান নাম অকণমান ল'ব লৈ গ'লে ছোৱালী হ'লে ক'ব হে প্ৰভু মোক এগৰাকী এনেকুৱা মনপ্ৰদ স্বামী দিব যাতে এইখন এখন সংসাৰত মই শান্তিৰে জীৱন যাপন কৰিব কম প্ৰভু বুলি আমি পাব দিওঁ আৰু ল'ৰাটোৱে ক'ব ঈশ্বৰ সেৱা কৰি লৈ হে প্ৰভু আপুনি এনে এগৰাকী মোক পত্নী দিব যিগৰাকী পত্নী পালে এইখন সংসাৰত যাতে মই সুখেৰে সৈতে জীৱন যাপন কৰিব পাৰোঁ তেনেহ'লে সেয়া ল'ৰা ছোৱালীয়ে মনপ্ৰদ স্বামী মনপ্ৰদ পত্নী পাবই পাবই বুলি সেইবোৰ আজি পাৰমী সকলে সিদ্ধান্ত যদি হওক গতিকে পাৰিলে আপোনালোকে এইটো যত্ন হওক সকলোৱে স্বামী আৰু পত্নীয়ে এক নম্বৰ ডাঙৰ বস্তুৱে এই দুটা বস্তু যদি মিল খালে তেনেহ'লে জানিব আপোনালোকে ইহকালে কৰকালে শান্তি স্থাপন কৰিব জানিব যদি এই দুটা বস্তু আমি হ'ল এই তেনেহ'লে আপোনালোকে যিমান মাথা ঘামাই ধৰক এই সংসাৰখনত কোনোকেনে আপুনি লাইনত আনিব নোৱাৰে জীৱন মই অভিনৱ উদাহৰণ হেৰি হয়নে গতিকে এইখন মনত কৰাৰ লগে লগে মই অকণমান আগবঢ়াই দিম আৰু আপোনালোকে পাব আমি অসমত সাধাৰণ যদি কাল পূৰ্ণাংগ কালবোৰ সন্ধিয়া যদি ওচৰে পাজৰে কৰবাত পাই চাব আঠাইছ ত্ৰিছটাতে আমাৰ ভ্ৰমণ লাভ পাব ফটো পাব এড্ৰেছ পাব তাতে আছে আপোনালোকে পাই যাব স্বৰ্গবাসী হ'ব মনুষ্য যদি কৃষ্ণ পংকজ ভজন মোপায়া ভৈল বিষ্ণু সেৱা
কিন্তু একেটা ধ্যান করেছে
কিন্তু কি হল পাতে হেঁচা নাই ওলা বিয়া সভাটো ওলা।